খালি গুটেই থাকে তারে মালিকই গোল চাইয়ে তারপিছত আমিও কৰিম এটা রুম চুম চাই যিকোনো মুহূর্ত পাহাড়খন বাগৰি হ'ব পাৰে ন সেইটো ভয় ন সেইকাৰণেতো ৰাতি কি হৈছিল আচলতে ৰাতি কি হৈছিল বৰষুণ আহি আছে এনেকুৱা ঘপককৈ মানে কিবা এটা চাউণ্ড ওলাল তাৰপিছত তেতিয়া ওলাই আহিলোঁ ঘৰৰ পৰা তেতিয়া মাটিখিনি খহি কৰি ল'লোঁ ৰুমৰ ভিতৰত সোমাইছে নেকি নাই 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 ৰুমৰ ভিতৰত সোমাই কাৰো একো হোৱা নাই হা কাৰো একো হোৱা নাই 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 কাৰো একো হোৱা নাই কাৰো কিবা হ'লেতো ডাইৰেক্ট সোমালে হয় তেতিয়া ঘৰত গ'লেহে মানুহটো আৰু ৰাতি হ'ল ন দিনত বোলে ধৰক মানুহ বাহিৰত থাকে মানুহ গ'লে চবে শুই আছে যাৰ যাৰ নিচিনা এনেকুৱা ৰাতি কেইটামান হৈছে তিনিটামানত হ'ব চাগে তিনিটা চাৰে তিনিটা এনেকুৱা আৰু